ভেলৰ প্ৰিপাৰেশ্যন হৈ আছে ক্লাছ টুৱেলভৰ স্কুলৰ পৰা আহিছে এই আমাৰ সপ্তাহিকা এনেকৈ আহি আছে অনুৰাগ সেয়া বিজাৰ বহি আছে আৰু এয়া মাজিটো মেটন মেম আৰু বলক দেখা যাম আপোনালোকক এনেকে থৈ থৈ এইবিলাক ল'ৰা ছোৱালী নহয় ল'ৰা ছোৱালী নাই অকল ল'ৰা চৰি ছোৱালী জেণ্ডাৰ চেঞ্জ হৈ গৈছিলে আৰু ইয়াত আমাৰ ফুলিছে বেলুন সেয়াবিলাক কাৰণে বেলুন ইমান কষ্ট কৰোঁ আমি বেলুন ফুলাবলে আৰু পিছত চবেই ফুটাই পেলাই এয়া বেলুন আমি আঁঠুৱা মানে এনেকে আৰু যোগাৰ কৰিব লাগে নবুৰে মানে যোগাই হৈ গৈছে আৰু এতিয়া এয়া অ মোকো ৰ ধুনীয়া মই এয়া আমাৰ ত্ৰিক্ষিতা আমাৰ হাউচৰ কেপ্টেইন আমাৰ ৰিচা ইমান জমানিকৈ বেলুন ফুলাইছে চকুন এয়া আমাৰ আটলাণ্টা যোনে যোগাৰ এয়া পিয়াচি হেই আমাৰ চৰিতা টিং তাই যোগাৰ কৰিছে একদম এইফালে চক চকীত বান্ধিবলগীয়া হৈছে আমাৰ আহিছে আলকাচি দাস হাই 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 গৈ
teachers. Please teachers come. Thank you.
Thank you.
Oh,